So hello everyone, welcome to ADRE and good morning to all. Okay, so আজি আমি কৰিব গৈ আছো ratio and proportionsৰ যিবিলাক question left out হৈ গৈছে আৰু plus অলপ ভাল কিছুমান questions যিবিলাক আজি আমি চাব গৈ আছো. Okay, so last classত আমি কৰিছিলো যে ratio and proportioner যিবিলাক some important questions চাইছিলো আৰু অলপমান আমি theory portion যিখিনি required আছিলে সেইখিনি চাইছিলো. তো আজি ratio and proportioner এইটো final class. আজি আমি ratio and proportion to শেষ কৰি দিম. Okay, so কিছুমান আমি question solve কৰো. এটা কি কৈছে? The ratio of boys to girls in a school is 7:5. If 30 more girls to join the school, the ratio becomes 7:6. Find the original number of boys. কি কৈছে? The ratio of boys to girls in a school is 7:5. যেতিয়া 7:5 বুলি কৈছে, ধৰি লোৱা হওক কি কৰিব? Number of boys, let number of boys be 7x আৰু number of girls ধৰি লওক 5x. Okay, তো এইকেইটা ল'ৰা আৰু ছোৱালী আছে কৈছে if 30 more girls to join the school, যদি 30টা আৰু যদি 30টা ছোৱালী জইন হয় এক্সট্ৰাকে, the ratio becomes 7:6. এতিয়া চা যদি বয়জটো আৰু জইন হোৱা নাই তো বয়জ 7x এ থাকিলে, গাৰ্লছ যদি এইটো 30টা জইন হয়, অলৰেডি গাৰ্লছ আছিল 5xৰ লগত আৰু যদি 30টা গাৰ্লছ এক্সট্ৰাকে এড হয় তেতিয়াহ'লে ৰেচিঅ'টো হৈ যাব মোৰ 7/6. অ'কে, so এইটো কিমান হ'ব? 7 into 6 42x is equal to 7 into 5x plus 30. So এইটো হৈ যাব 42x is equal to 35x plus 210. Okay, so 42 হৈ গৈছে, আমি জাষ্ট ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিছো, ৰাইট? এই 6টো এইটো সাইডে মাল্টিপ্লাই কৰি দিছো আৰু 5x plus 32 আমি 7 ৰ লগত, তো এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন বুলি কোৱা হয়. ইয়াৰ যেটো ডিনোমিনেটৰ থাকিব তাৰ ওপৰৰ লগত মাল্টিপ্লাই হ'ব আৰু ইয়াৰ যেটো তলত থাকিব ইয়াৰ ওপৰত ৰাইট সাইডে আহিলে সাইড চেঞ্জ কৰিলে যেটো মাল্টিপ্লিকেশ্যন থাকে হেতু ডিভিজন হৈ যায়, যেটো ডিভিজন থাকে হেতু মাল্টিপ্লিকেশ্যন হৈ যায়, ৰাইট? ওকে, ঠিক আছে। দেন এটো কি হৈ যাব 42x minus 35x. 42x আৰু minus 35x is equal to 210. এটা 42x minus 35x কিমান হ'ব? 12. এটো হৈ গ'ল 7x. 7x is equal to 210. ওকে, তো মই কি পালো? 7x is equal to 210. যদি মোৰ 7x is equal to 210 হয় তেনেহলে মোৰ x is equal to কি হ'ব? 210/7. x is equal to 210/7, that is x is equal to 30. Okay, so x is equal to 30. ঠিক আছে, এটা সুধিছে find the original number of boys. তো original number of boys কিমান আছিলে? original number of boys আছিলে 7x. এটা 7 ৰ লগত 30 মাল্টিপ্লাই কৰো, আমি কিমান পাম? 210. so answer টো আমাৰ কিমান হ'ব? 210. so original number of boys কিমান আছিলে আমাৰ? 210. okay, clear? মোৰ ভয়েসটো ক্লিয়াৰ হৈ আছে নে? ওকে, 210. ওকে, নেক্সট কোৱেশ্চনটো চাকচোন, আপোনালোকে ট্ৰাই কৰক। মই এবাৰ চেক কৰি লওঁ মোৰ ভয়েসটো আহি আছে নে ক্লিয়াৰ। ঠিক আছে, okay, so next question লৈ আহিছো। এটা কি কৈছে? two numbers are in the ratio 4:7. দুটা numbers আছে in the ratio কিমান? 4:7. if 15 is subtracted from each of the number, the ratio becomes 7:13. তো ratio আৰু proportional question কি কৰিব? যেতিয়া দুটা নাম্বাৰ কৈছে, দুটা নাম্বাৰ in the ratio 4:7 কৈছে, কি কৰিব? ফাৰ্স্ট নাম্বাৰটোক ধৰিব 4x আৰু সেকেন্ড নাম্বাৰটোক ধৰিব 7x.
because x এৰে মাল্টিপ্লাই আছে কাটা কাটি গৈ কিনে 4 ন যদি 4x আৰু 7x ক মই যদি কাটা কাটি কৰো তেনেহলে x আৰু x কাটা যায় কিনে কি হ'ব 4:7 বা 4/7 হ'ব ৰাইট সেইকাৰণে মই কি ধৰিলো এটা নম্বৰক 4x আৰু এটা নম্বৰক মই ধৰিলো 7x if 15 is subtracted from each of the number দুটা নম্বৰৰ পৰা যদি মই 15 সাবট্ৰেক্ট কৰো কেনেকৈ কৰিম 4x - 15 কৰিম আৰু মই কি কৰিম নেক্সট 7x - 15 দুটাৰ পৰা যেতিয়া দুটা নম্বৰৰ পৰা যেতিয়া মই সাবট্ৰেক্ট কৰিম 15 তেতিয়া হলে কি হ'ব 4x to 4x - 15 7x to হ'ব 7x - 15 ৰাইট তেতিয়া হলে কি হ'ব হিয়তৰ ৰেশিও বিকাম 7:3 মানে 4x - 15 আৰু 7x - 15 ৰ ৰেশিও কিমান হয় 7:13 ওকে এতিয়া মই কি কৰিম এগেইন ক্ৰস মাল্টিপ্লিকেশন 13 into 4x - 15 is equal to 7 into 7x - 15 okay so it will go to 4x into 13 into 4 13 into 4 কিমান হ'ব 52 okay 52x minus 13 into 15 okay এটো কিমান হৈ যাব 13 into 15 ৰোল ইয়াতে আৰু ইপিনে 7 into 7 49x হৈ গল আৰু minus 7 into 15 ৰোল okay এটা সব 52x ইপিনে হৈ গল 52x minus 49x হৈ যাব আমি এটো যদি এটো সাইডে লৈ আহো এটো সাইডে প্লাস আছিল এটো সাইডে আহিলে ই হৈ যাব মাইনাস আৰু এটা বস্তু অবজার্ভ কৰক এটো সাইডে এটো ভ্যালু কি আছিল নেগেটিভ আছিল হেতু সাইডে গলে হৈ যাব পজিটিভ 13 into 15 minus 7 into 15 মই 15 আৰু মানে এইখিনি বস্তু মই এই কাৰণে মাল্টিপ্লাই কৰি দিয়া নাই যেহেতু মই 15 দেখিছো ন এই কাৰণে মই 15 কমন লৈ লব পাৰিম তেতিয়া হলে মোৰ ক্যালকুলেশনটো ইজি হ'ব তো 52x minus so বেসিক্যালি ম্যাথছত কি হোৱা হয় আপোনালোকৰ টাইম মেনেজমেন্ট নহয় ন সো ক্যালকুলেশনৰ কিছুমান শৰ্ট ট্ৰিক্স বিলাক যিমান পাৰে শিকি লব তেতিয়া হলে কি হ'ব বেসিকে বেছি টাইম মেনেজমেন্ট হ'ব আৰু যিমানে বেছি টাইম মেনেজমেন্ট কৰা যাব ইমানে বেছি আপোনালোকৰ এফিচিয়েন্সি বাঢ়িব বা নাম্বাৰ অফ কোৱেশ্চনছ ইমানে বেছি অ্যাটেম্প কৰিব পাৰিব ন টাইম মেনেজমেন্টটো বহুত ইম্পৰ্টেন্ট হয় সো 3x = এটা কি কৰিম মই 15 এটো 13 minus 7 so what is 13 minus 7 13 minus 7 is 6 right so মানে কি হৈ গল মোৰ এতিয়া মই এখিনি লিখিছো দেই এখিনি মোৰ কি হৈ গল এতিয়া 3x = 15 into 6 right তেতিয়া হলে x কিমান হৈ যাব x হৈ যাব 15 into 6 divided by 3 okay 3 to এটো সাইডে মাল্টিপ্লাই আছে এটো সাইডে আহিলে কি হৈ যাব লেফটত মাল্টিপ্লাই হৈ আছে ৰাইটত আহিলে তলত গুছি যাব ডিভাইড হৈ যাব okay so ইয়াৰ পৰা মই কিমান পালো x = 30 x = মই মান পালো x ৰ মান পালো মই ফাইন্ড দা নাম্বাৰস গিটা ফাইন্ড কৰিব দিছে নাম্বাৰস গিটা কি আছিল 4x আৰু 7x মই এতিয়া x ত কি পুট কৰিম 30 তো ফাৰ্স্ট নাম্বাৰটো পুট কৰাৰ লগে লগে মই পাই গলো 120 আৰু সেকেন্ড নাম্বাৰৰ লগত যেতিয়া মই 30 পুট কৰি দিম তেতিয়া মই পাম 210 120 আৰু 210 is my answer okay ঠিক আছে find the numbers okay তাৰপিছত এটো চাব next problem to the ratio of ages of A and B is 5:6 after 8 years the ratio becomes 7:8 find their present ages okay ধৰি লও মই হিহঁতৰ present age ধৰি লও মই হিহঁতৰ present age বৰ্তমানৰ বয়স ধৰি ললো মই তেওঁলোকৰ the ratio of the ages of A and B is 5:6 ধৰি ললো এজনৰ 5x আৰু এজনৰ 6x ratio okay এজনৰ age হয় 5x এজনৰ হয় 6x after 8 years after 8 years এজনৰ মানুহৰ যদি বয়স হয় 30 years or মানুহজনৰ বয়স after 8 years কিমান হ'ব 38 years হ'ব সিম্পল হয় ঠিক তেনেকে যাৰ age 5x হয় তাৰ age হৈ যাব 5x + 8 আৰু যিজনৰ x 6x হয় তেওঁৰ age হৈ যাব 6x + 8 okay এতিয়া কি কৈছে after 8 years the ratio becomes 7:8 মানে যদি মই এটো কি কৰি দিও ইহতৰ মাজত 7:8 ৰ মোৰ আহি যাব এইৰ ৰেশিওটো এটা মই কি কৰিম ক্ৰস মাল্টিপ্লিকেশন কৰিলে 8 টো হেতু সাইডে গৈ মাল্টিপ্লাই হৈ যাব এটো হৈ যাব 5x + 8
is equal to এটো সাইডে 7 থাকিলে 6x plus 8 okay clear তেনেহলে কিমান হৈ যাব 8 5 ja 40x plus 64 is equal to 56x plus oh sorry 7 into 6 7 into 6 কিমান হয় 7 into 6 হয় 42 no 7 গুণ 42 7 into 2 হয় 7 গুণ 42 plus 56 right এতিয়া মই কি কৰিম এটু যদি মই এটু সাইডে লৈ আহো তেতিয়া হলে কিমান হ'ব 42x minus 40x হৈ যাব 40x এটু সাইডে লেফটত আছিল হেতু সাইডে গলে নেগেটিভ হৈ যাব আৰু 64 minus of 56 64 minus of 56 কিমান হৈ যাব 8 আৰু এটু যাব 2x ওকে ইয়াৰ পৰা x কিমান আহি গল আমাৰ 4 ইয়াৰ পৰা আমাৰ কিমান পালো x 4 এতিয়া মোক কি দিছে find the ratio of their present ages at the present time হিহঁতৰ কিমান এজ আছিল হিহঁতৰ এটা আছিল সো এজনৰ আছিল 5x আৰু এজনৰ আছিল 6x ওকে সো 5x ৰ জনৰ প্ৰেজেন্ট এজ হৈ যাব 5 into 4 that is 20 আৰু 6x জনৰ যেটো প্ৰেজেন্ট এজ হৈ যাব হেতু হৈ গল 6 into 4 24 okay 24 so their present ages are 20,24 okay okay ঠিক আছে A sum of money is divided among P, Q and R in the ratio 3:4:5 if R gets 200 more than P find the total sum okay edu simple hoy keneke uliam etu মোক কৈছে a sum of money is divided among p q r r p q r আছে তিনিজন হিহঁতৰ মাজত ডিভাইড কৰিছো ধৰি লোৱা হল p মই 3:4:5 দিছো ধৰি লোৱা হল p মই 3x এমাউন্ট দিছো ঠিক আছে 3x টকা দিছো q মই 4x টকা দিছো আৰু r ক মই দিছো 5x rupees okay এখিনি দিছো এতিয়া if r gets 200 more than p r gets 200 more than p তো r মানে suppose r এ পাইছে 500 টকা p এ পাবে লাগিব কিমান 300 right 200 টকা বেছি পাইছে ওকে সো r এ যিখিনি পাইছে r ৰ পৰা মই যদি p টু মাইনাস কৰি দিও তেনে হলে মই 200 টকা পাব লাগে ওকে ইয়াৰ পৰা মই কি পাই যাম 2x 200 আৰু x কিমান হৈ গল 100 হৈ গল ওকে এতিয়া মোক কি হৈছে ফাইন্ড দা টোটাল সাম তো মই চাব লাগিব যে p এ কিমান পাইছে r এ কিমান পাইছে আৰু q এ কিমান পাইছে তেনে হলে p এ পাব মোৰ 3 into 100 3x মানে 3 into 100 that is 3 into 100 that will be 300 no then মোৰ q এ কিমান পাব q এ পাব মোৰ 4 into x মানে 4 into 100 হেতু হৈ যাব 400 আৰু মোৰ যেটো r আছে r এ পাব মোৰ 5 into x মানে 5 into 100 5 into 100 মানে r এ পাব মোৰ 500 সো টোটাল কিমান হ'ব মোৰ টোটাল কিমান হ'ব এমাউন্ট 300 plus 400 plus 500 okay so 300 plus 400 700 700 plus 500 1200 okay 1200 rupees so total sum of amount to kiman asel 1200 rupees okay ekdom hoy easy question ঠিক আছে এবাৰ এডুকেশন ট্রাই কৰকচোন কি কৈছে milk and water are mixed in a ratio 5:3 if 16 liters of water is added the ratio becomes 5:7 what is the original quantity of milk okay ধৰিললো আমাৰ original যেটো quantity হয় ধৰিললো original quantity হয় আমাৰ চাও milk আৰু water mix কৰিছো আমি ঠিক আছে milk কিমান দিছো 5 যদি 5 লিটাৰ মিল্ক দিছো তাতে আমি 3 liters extra কা water add কৰিম ওকে এতিয়া কৈছে if 16 liters of water is added আকৌ 16 liters of water added কৰা হৈছে ঠিক আছে তেনে হলে কি হৈ গৈছে ৰেশিও টু 5:7 ওকে
ধৰি লোৱা হ'ল মোৰ মিল্ক আছে 5x লিটাৰ আৰু তাতে ৱাটাৰ আছে আপোনাৰ 3x লিটাৰ ওকে এতিয়া কৈছে এই যেটো 5x লিটাৰ আছিল তাতে মই একো এড কৰা নাই বাট যেটো মোৰ ৱাটাৰ আছিলে 3x লিটাৰ ৱাটাৰ তাৰ লগত মই কি কৰিছো 16 লিটাৰছ অফ আৰু এক্সট্ৰা ৱাটাৰ এড কৰিছো তেতিয়া মোৰ ৰেশিওটো কিমান হৈ গৈছে 5:7 ওকে এইটো ইকুৱেশনটো বনালো ইকুৱেশনটো বনোৱাৰ পাছতটো ইজিয়ে হৈ যায় ন কেনে কৰিম জাস্ট সিম্পলি কষ্ট মাল্টিপ্লিকেশন ইকুৱেশনটো বনাবলে অলপ টান দেন এবাৰ যেতিয়া ইকুৱেশনটো ফৰ্ম হৈ যায় তাৰ পাছত আৰু এটোটো ম্যাথছ আৰু একদম ইজি হৈ যায় ৰাইট এটো কিমান হৈ যাব 15x plus 16 into 5 80 no 5 into 3x 15x 5 into 16 80 7 into 5x 35x right so এটা কিমান যাব 35x 15x to এটো সাইডে আহিলে কি হৈ যাব নেগেটিভ হৈ যাব ন is equal to 80 তেনে হলে মোৰ এটো কিমান হৈ যাব 20x is equal to কিমান 80 কটাকটি কৰিলো x will be equals to 8 divided by 2 so 8 divided by 2 কিমান হয় x will be 4 so x ৰ মান কিমান হৈ যাব 4 এতিয়া find the original quantity of milk কিমান আছিল 5 into x আছিল x ৰ মানটো হৈ গল 4 5 into 4 that is 20 liters okay so original quantity of milk কিমান হয় 20 liters got it ঠিক আছে okay ঠিক আছে okay Drupad das 2x is equal to 200 কেনে কল 2x is equal to 200 এনেকে হল যে 2 ৰ লগত যেতিয়া মই 100 মাল্টিপ্লাই কৰিছো x ৰ মান 100 পাইছিলো ন সেই কাৰণে 2 ৰ লগত মই 100 মাল্টিপ্লাই কৰোতে 200 হৈ গৈছে স্যাৰ মই নতুন আহিছো ওকে একো নাই নতুন আহিলে হ'ব মোৰ আগৰ যেকিটা ভিডিও আছে চাই লব যেকিটা মোৰ ভিডিও মই অলৰেডি মানে কৰি ৰাখিছো সেইকিটা ফলো কৰি থাকিলে হ'ল বেছি টাইমৰ নহয় 1 আৱাৰ্ছ হয় গোটেকিটা ভিডিও এবাৰ বা চাই ললে গোটেখিনি টপিকস ক্লিয়াৰ হৈ যাব আৰু মই এতিয়াটো ৰেশিও এণ্ড প্ৰপোৰ্শনছ কৰিছো নেক্সট ক্লাছৰ পৰা আৰু কিছুমান টপিকস কৰাম তো আপোনালোকে চাই লব ঠিক আছে নেক্সট ক্লাছৰ পৰা আৰু কিছুমান যেনেকে টাইম এণ্ড ৱৰ্ক আহিব টাইম এণ্ড ডিসটেন্সৰ প্ৰবলেমছ আহিব সো হেবিলাক চাব okay তাৰ পাছত the ratio of the salaries of A and B is 3:5 এজন মানুহ আছে A আৰু এজন মানুহ আছে B হেতৰ ratio of salary হয় 3:5 if A salary is increased by 20% and B salary by 10% the new ratio becomes 18:25 find their original salaries এটা চাও ratio of salaries of A and B is 3:5 তেনে হলে ধৰি লোৱা হ A যিজন আছে তেওঁৰ salary হয় 3x আৰু যিজন B বুলি মানুহ আছে তেওঁৰ salary হয় 5x ওকে এজনৰ salary হয় 3x আৰু next যিজনৰ salary হয় 5x বুলি ধৰি ললো because 3:5 হত আছে ওকে if A salary is increased by 20% ওকে এটো বস্তু মন কৰক যে যিকোনো বস্তু এটা 20% যদি ইনক্ৰিজ হয় তেতিয়া হলে কিমান হ'ব ফাৰ্স্ট কথা যিকোনো এটা আছে বস্তু x আছে সাপোজ মই ধৰিলো x মই x ৰ 20% কেনেকৈ উলাম কি কৰিব x ৰ 20% ৰ কাৰণে x * 20/100 কৰি দিও এটো কি হৈ যাব x ৰ 20% ওকে এতিয়া x * 20/100 কৰি দিলে কি হৈ যাব এটো percentage of 20% of x ওকে ঠিক তেনেকে যদি 3x বুলি কাৰোবাৰ স্যালাৰি আছে তেওঁৰ যদি মই 20% উলাব লাগে মই কি কৰিম 3x / 100 কৰিম ন বা যিকোনো নম্বৰ 20% উলালে কি সাপোজ মোক কৈছে 50-20% কিমান 50-20% মানে কি কৰিম মই 50 * 20/100 কৰি দিম ওকে সিম্পল ঠিক তেনেকে এ যিজন আছিল তেওঁৰ স্যালাৰি 20% ইনক্ৰিজ কৰিছে সো প্ৰথমতে মই চাই লও যে 20% অফ এ কিমান হয় 20% of A কিমান হ'ব 20% of A হ'ব আপোনাৰ 3x into
20 by 100 okay হৈ গল এটো এটা নিউ স্যালারি কিমান হৈ যাব তেতিয়া নিউ স্যালারি বুলি কম আমি নিউ স্যালারি কিমান হৈ যাব এৰ নিউ স্যালারি হৈ যাব আপোনাৰ দুটা এড কৰি দিম 3x plus 3x into 20 by 100 so এটো হৈ গল নিউ স্যালারি কাৰ x or okay এটা বিৰ কি কৈছে বিৰ 10% কৈছে so 10% ইনক্ৰিজ হোৱা বুলি কৈছে তো 10% অফ b কিমান হ'ব 10% অফ b উলাই লও মই যে b টু মই লৈছো 5x into 10 by 100 okay এইখিনি হয় তো নিউ বিৰ নিউ স্যালারি কিমান হ'ব নিউ স্যালারি অফ b কিমান হ'ব নিউ স্যালারি অফ b হ'ব 5x plus 5x into 10 by 100 okay so this will be the new salary of b ইতে কি কৈছে হিয়তৰ ৰেশিওটো কিমান হ'ব বুলি কৈছে 18:25 ইতে চাওক এটা বস্তু মই যদি এটো লিখো মই কেনে লিখিব পাৰিম 3x to 3x plus 3x into 20 by 100 এতিয়া চাওক 20 by 100 ৰ যদি মই কটাকাটি কৰো 0 ৰ লগত যদি 0 কাটিলো আৰু 2 ৰ লগত যদি 2 1 টাইম যাব আৰু 10 ক 5 টাইম যাব ন so 1 by 5 হৈ যাব এটো কিমান হ'ব যাব 1 by 5 divided by কি হৈ যাব আপোনাৰ ঠিক আছে নেক্সট এটো চাও 0 আৰু 0 কাটিলো 10 into 1 to 1 by 10 so next etu kiman hoy jabo 5x plus 5x into 1 by 10 okay is equal to kiman boli goise 18:25 boli goise notun onupat kiman hoy jabo 18:25 hoy jabo notun onupat to ঠিক আছে এতিয়া মই কি কৰিব পাৰো এটা বস্তু অবজার্ভ কৰক এই 10 আৰু এই 5 টো কাটিলে এটা তলত 2 এটা আহিব ওকে না একো নকৰো কিন্তু নাকাটো আমি কাটিলে এনি এটো কাটিলে লাভ নহব ন এটো কাটিলে লাভ নহব সো এটো আমি নাকাটো এটো এনেকে থাকো তেনে হলে মই এটো নেক্সট পেজত কৰো ন 3x plus 3x into 1 by 5 আৰু 5x plus 5x into 1 by 10 এটো নেক্সট পেজত কৰিছো okay so এৰে কৰিছো কি হল এটো 3x plus 3x into 1 by 5 আৰু এটো হৈ গৈছে 5x plus 5x into 1 by 10 okay is equal to কিমান আছে 18 by is equal to আছে 18 by 25 okay ঠিক আছে এটা চাওক ইয়াৰ পৰা যদি মই 3x টো কমন লও ওপৰৰ পৰা 3x টো কমন ললে কিমান হ'ব ইয়াতে 3x ওলালে ইয়াৰ পৰা 1 ৰব আৰু ইয়াতে 1 by 5 এটা ৰব okay similarly ইয়াৰ পৰা যদি মই 5x এটা কমন লও 5x ললে কিমান হ'ব ইয়াতে 1 এটা ৰব আৰু ইয়াৰ পৰা 1 by 10 ৰব okay এটো কিমান হৈ যাব 18 by 25 okay clear then মোৰ এটো 3x যদি হয় LCM যদি লও মই ফ্ৰেকশনৰ এডিশন সাবট্ৰেকশন দেখাইছিলো ইয়াতে 5 হ'ব 5 into 1 5 5 plus 1 6 আৰু এটো হৈ যাব 5x এটো 1 plus 1 by 10 কিমান হ'ব আপুনি LCM ললে 10 আৰু 1 or 10 এটো হৈ যাব 10 into 1 plus 1 এটো 11 by 10 is equal to কিমান হৈ যাব না 18 by 25 এটা কথা মন কৰিব কি সো এটা কথা মন কৰিব যে নেক্সট আমি যদি চাও তেনে হলে এটো কি কৰিব পাৰিম আমি 5 আৰু 25 কাটি দিলে এটা 5 হৈ যাব
3 আৰু 18 কাটি দিলে ইয়াতে কিমান হৈ যাব আমাৰ 6 হৈ যাব ৰাইট তেনেহলে আমি কি কৰিম ইয়াতে থাকিল মোৰ 6/5 আৰু হেতু সাইডে থাকিল মোৰ 6/5 এতিয়া এটা বস্তু মন কৰো যদি মই ক্ৰস মাল্টিপ্লিকেশন কৰো x ইয়াতে আছে লেফট সাইডে আছে 6/5 মাল্টিপ্লাই 5/6 is equal to মোৰ কিমান হৈ যাব x এটো সাইডে আহি গল then মোৰ 11/10 okay so to x is equal to x into 11/10 okay ঠিক আছে okay so এটা salary to কিমান হৈ যাব হিয়তৰ এটা salary to হৈ যাব x is equal to হৈ যাব আমাৰ এক মিনিট বোৰ্ডখনে কি প্ৰবলেম দি আছে আজি x x ৰ মানটো আমি কিমান পাম ফাইনালি ইয়াৰ পৰা x ৰ মানটো পাম আমি 4000 ওকে x ৰ মানটো যেতিয়া আমি পাও 4000 তেনেহলে আমি কি পাই যাম এটা হৈ যাব 3x that is 3 into 4000 আৰু আনটো হৈ যাব 5x that is 5 into 4000 ওকে সো এটা স্যালাৰি আমাৰ কিমান হৈ যাব 12000 আৰু আনটো স্যালাৰি হৈ যাব আমাৰ 20000 ওকে ঠিক আছে then এইটো কোৱেশ্চন চাকচোন মোৰ সাউন্ডটো ক্লিয়াৰ আহি আছে নে এতিয়া okay the ratio of copper and zinc in an alloy is 7:3 how much zinc should be added to 70 kg of alloy so that the ratio becomes 7:5 ধৰিললো মোৰ কপাৰ আৰু জিংকৰ ৰেশিও কিমান আছে ধৰিললো মোৰ কপাৰ আছে আৰু জিংক আছে ওকে সো কপাৰ আৰু জিংকৰ যেটো ৰেশিও আছে হেতু মোৰ 7:3 বুলি কৈছে তেনেহলে মই ধৰিললো এটো 7x kgs আছে আৰু এটো আছে জিংকটো আছে 3x kgs okay how much zinc should be added to the 70 kg of alloy so that the ratio becomes 7:5 কৈছে মই কিমানখিনি জিংক এড কৰিম 70 kg alloy so that the ratio becomes 7:5 এতিয়া এটা মন কৰিবলগীয়া কথা কোনটো হয় চাও এতিয়া এটা alloy আছে যেটো alloy আমি জিংক আৰু কপাৰ মিক্স কৰি কিনে বনাইছো ঠিক আছে এটা পাৰ্টিকুলাৰ আছে alloy এই alloyটো কেনেকে বনোৱা হৈছে ইয়াতে মোৰ জিংক প্লাস কপাৰ জিংক আৰু কপাৰ এড কৰি কিনে
মানে এলয়টো বনাইছো কৈছে কি ইয়াতে এই এলয়টোত মই যদি জিংক যদি 7 কেজি দিও কপাৰ মই 3 কেজি দিব লাগিব তেনেকে এক্স্যাক্টলি আমি কিমান দিছো নাজানো বাট মই ধৰি ললো ইয়াতে মই জিংক দিছো 7x কেজি আৰু ইয়াতে মই কপাৰ দিছো কিমান দিছো 3x কেজি ওকে এতিয়া সুধিছে how much zinc should be added to 70 kg of alloy মোৰ এলয়টো অলৰেডি কিমান আছে 70 kg বুলি কৈছে যে মোৰ এটা 70 kg ৰ এটা এলয় আছে ওকে হে এলয়টোত মই আৰু কিমানখিনি জিংক এড কৰিম যাতে মোৰ ৰেশিওটো 7:5 হৈ যায় ওকে এটা এটা বস্তু মন কৰিব যদি 70 kg এলয় হ'ব লাগে তেনেহলে এই দুটা এড সাম কৰি কিনে সাম কিমান হ'ব আপোনাৰ 7x plus 3x total কিমান হ'ব মোৰ 10x ওকে মোৰ এলয় আছে 10x যদি মোৰ 10x equal to মোৰ 70 kg হ'ব লাগিব ৰাইট বিকজ মোৰ 70 kg ৰ এলয় হয় 70 তেনেকলে মই x ৰ মান কিমান পাই গলো 70 divided by 10 শূন্য শূন্য কাটা গল এটো হৈ গল মোৰ 7 ওকে x ৰ মান মই পাই গলো 7 ওকে সো টোটাল মোৰ মানে কিমান আছিল টোটাল মোৰ কিমান আছিল 7 into x মানে কিমান আছিল কপাৰ আছিল সো মোৰ কপাৰ আছিল 7 into 7 49 kg ওকে ওকে আৰু মোৰ জিংক কিমান আছিল জিংক আছিল মোৰ 7 into 3 that is বা 3 into 7 that is 21 kg এই দুটা মিলি কিনে 70 kg ৰ এটা এলয় ফৰ্ম কৰি আছে এতিয়া কৈছে যে এই 70 kg যেটো এলয় আছে মোৰ ইয়াতে আৰু মই কিমানখিনি জিংক দিম যাতে মোৰ ৰেশিওটো 7:5 হয় ওকে এতিয়া কিমান লগ ইয়াতে 49 kg আছে ঠিক আছে ইয়াতে 49 kg আছে ইয়াতে কিমান থাকিব 21 kg আছে ওকে ইয়াতে 21 kg আছে কৈছে কি কিমানখিনি মই আৰু জিংক এড কৰিম ওকে কিমানখিনি মই জিংক মই ধৰিলো আৰু y kg of zinc add কৰিছো মই x টো অলৰেডি ইউজ কৰিলো ন সো x টো মই হেকাৰণে ইউজ কৰা নাই ধৰিলো মই y kg of আৰু এলয় ইউজ কৰিছো তেতিয়া মোৰ ৰেশিওটো কিমান হৈ যোৱা বুলি কৈছে 7/5 হৈ যোৱা বুলি কৈছে ওকে তেনেহলে এটো কি হৈ যাব 49 ওপৰত থাকি গল তলত থাকিল 21 plus y is equal to 7/5 সো এনেকুৱা হৈ যাব ওকে যদি এনেকুৱা হৈ যায় তেনেহলে কি কৰিম আমি ক্ৰস মাল্টিপ্লাই কৰিম 49 into 7 মাল্টিপ্লাই হ'ব আৰু সৰি 49 into 5 মাল্টিপ্লাই হ'ব আৰু এটো সাইডে থাকি গল আপোনাৰ 21 into y আৰু 7 টো মই যদি লেফট সাইডে লৈ আহো 7 টো তলত আহি যাব ওকে ওপৰত আছিল 7 টো গুছি যাব তলত 5 টো আছে ৰাইট সাইডে আছে তলত 5 টো লেফট সাইডে গলে ওপৰত গুছি যাব 7 টো ৰাইট সাইডে ওপৰত আছে তলত আহি যাব আৰু এই বস্তুটো এটো সাইডে ওপৰত গুছি যাব ঠিক আছে 7 আৰু 49 কাটা গল 7 এটো কিমান হৈ গল 35 is equal to 21 into y so y is equal to কিমান হৈ যাব ফাইনালি 35 minus 21 তো 35 minus 21 মানে কিমান হ'ব y equal to 14 kg okay so total 14 kg of zinc আমি এড কৰিব লাগিব with that 70 kg হেই যিখিনি 70 kg ৰ এলয় আছিল তাৰ লগতে মই টোটাল 14 kg আৰু এক্সট্ৰাকে জিংক এড কৰিলে মোৰ ৰেশিওটো হৈ যাব মোৰ 7:5 ওকে ক্লিয়াৰ ন বুজিছে ঠিক আছে গুড সাউন্ড নাই একচুয়ালি সাউন্ড আছে ঠিক আছে সাউন্ড আহি আছে আপুনি ভালকে এবাৰ চাকচোন সাউন্ড আহি আছে মোৰটো সাউন্ড আহা যেন লাগিছে গুড মৰ্নিং এভৰিওয়ান ঠিক আছে আমি নেক্সট কোৱেশ্চনলৈ আহো ন আই হোপ এটো বুজি পালে এটো অকমান ট্ৰিকি আছিল যে আপোনাৰ প্ৰথমতে মই 70 কেজি টুক মানে মই চাই ল'ব লাগিব যে মোৰ জিংক কিমান আছে কপাৰ কিমান আছে ঠিক আছে মই ধৰি লৈছিলো মোৰ এটা আছে 7x কেজি আৰু এটা আছে 3x কেজি ওকে দুটা এড কৰাৰ পিছত
10x হৈ গ'ল তো মানে টোটাল 70 মানে কি টোটাল 10x তো 10x = 70 কৰোতে x ৰ মান মই পাই গৈছিলো 7 তাৰ পাছত মই কপাৰ উলাই দিছিলো যে 7 * 7 49 কেজি কপাৰ আছে আৰু জিংকটো মোৰ কিমান কৈছিলে 3 আছিল এনেকে x ৰ মানটো মই যেতিয়া বহাই দিলো তেতিয়া হলে 21 কেজি পালো ঠিক আছে তাৰ পাছত কৈছে যে যেটো মোৰ জিংক আছে জিংকৰ লগত কিবা y কেজি আৰু জিংক মই এড কৰিম যাতে মোৰ ৰেশিওটো 7:5 পাও ঠিক আছে ওকে হা সো আনসাৰটো কিমান হ'ব এতিয়া y = 14 kg okay y = 14 kg 14 kg এড কৰিলে আমি হেতু পাম next up the two numbers yes 14 kg হয় আনসাৰটো next two numbers are such that the ratio of their sum to their difference is 7:1 two numbers are such that the ratio of their sum to their difference is 7:1 ধৰিলো মোৰ দুটা নাম্বাৰ আছে মই ধৰিলো দুটা নাম্বাৰ মোৰ মই নাজানো সেই কাৰণে মই x আৰু y দুটা নাম্বাৰ ধৰি ললো okay the two numbers are such that the ratio of their sum to their difference ratio of their sum x plus y আৰু ধৰি ললো মোৰ x টো মোৰ ডাঙৰ হয় ঠিক আছে x টো মোৰ ডাঙৰ হয় to their difference is 7:1 okay find the ratio of the numbers find the ratio of the numbers কিটাৰ আমাক কি লাগে ratio লাগে মানে মোৰ x plus y দিয়া আছে আৰু তলত x minus y দিয়া আছে মোক এতিয়া কি লাগে x ratio y value লাগে okay তো এইটো কাৰণে মই কি কি কৰিব পাৰো ভাবক চাও এই দুটা ইকুৱেশনক যদি মই x এৰে ডিভাইড কৰি দিও বা y ৰে ডিভাইড কৰি দিও তেনে হলে কিমান হ'ব তেনে হলে হ'ব x plus y divided by y okay আৰু এটো কিমান হৈ যাব মোৰ x minus y divided by y is equal to 7/1 okay হৈ গল এটো পালো মই যেতিয়া হল এটো তেনে হলে কি হ'ব এই বস্তুটো হৈ যাব মোৰ x by y আৰু plus 1 okay y divided by y মানে 1 হয় আৰু এটো মোৰ কি হৈ গল x by y minus of 1 is equal to 7/1 মোক এতিয়া আনসাৰটো কি লাগে ratio of the numbers লাগে ন ratio of the number x by y মানে মই ধৰি ললো k টোক মই ধৰি ললো ratio of two numbers মোৰ মানে আনসাৰটো কি হ'ব যেটো k ৰ যেটো মান হ'ব হেতুৱে এতিয়া মই x by y ৰ জাগাত মই কি লিখিম k লিখিম k plus 1 by k minus 1 is equal to 7/1 okay এতিয়া মই কি কৰিম ক্ৰস মাল্টিপ্লিকেশন কৰিলে 1 টো এটো সাইডে যাব এটো হৈ যাব k plus 1 is equal to 7 থাকিলে ইয়াতে আৰু এটো সাইডে আহিলে k minus 1 হৈ যাব ঠিক আছে এটো হৈ যাব আপোনালোকৰ k plus 1 is equal to 7k minus 7 okay 7k minus 7 then 7k minus of k এটো সাইডে আহি গল আৰু 1 7 to এটো সাইডে আহি গল 1 plus 7 okay এটো হৈ যাব আপোনালোকৰ 6k এটো হৈ যাব আপোনালোকৰ 8 okay so মই এতিয়া ফাইনালি কিমান পালো 6k equal to 8 পালো ন 6k equal to 8 মানে k is equal to মোৰ কিমান হৈ যাব 8 divided by 6 যদি এটো মই 2 ৰে কাটাকাটি কৰো এটো বনি যাব মোৰ 3 আৰু এটো মোৰ বনি যাব 4 so মোৰ k is equal to কিমান পালো মই 4/3 আৰু মোৰ k মানে কি হয় k মানে মোৰ কি হয় x by y মানে এটো মই 4/3 লিখিব পাৰো so মোৰ ৰেশিও কিমান 4:3 so মোৰ ডিফাৰেন্স তো ৰেশিও অফ দা নাম্বাৰস কিমান হয় 4:3 so এটো অলপ ট্ৰিকি কোৱেশ্চন আছিল ৰাইট এটো অলপ আছিল ট্ৰিকি কোৱেশ্চন yes good 4:3 next the incomes of A and B are in the ratio of 5:7 and their expenditures are in the ratio 3:5 if each saves 1000 find their incomes okay ধৰি ললো ratio of their incomes 5:7 আছে ন ধৰি ললো এজনৰ A যিজন আছে তেওঁৰ ইনকাম হয় 5x আৰু B যিজন আছে তেওঁৰ ইনকাম হয় 7x okay
and their expenditure are in the ratio থৈ ললো a ৰ expenditure হয় মোৰ 3y আৰু b ৰ expenditure হয় মোৰ 5y এটা মোক কি কৈছে যে কি কৈছে if each saves 1000 এতিয়া চাওক ইনকামৰ পৰা স্পেন্ডিং বা এক্সপেন্ডিচাৰ যিখিনি ইনকাম কৰিছে তাৰ পৰা যিখিনি খৰচ কৰিছে হেতু মাইনাস কৰি দিলে মই কি পাম সেভিংস টু পাম আৰু সেভিং দুটাৰে 1000 এ বুলি কৈছে তো 5x - 3y = 1000 হ'ব ওকে আৰু এজনৰ কিমান হ'ব 7x - 5y = 1000 ওকে 1000 হ'ব ইয়াৰ পৰা এতিয়া মই কি উলাব দিছে ফাইন্ড देयर ইনকামস সিহঁতৰ ইনকামস লাগে ইনকামস মানে কি হয় 5x আৰু 7x লাগে এটা চাওক যদি মু ইনকামস লাগিছে ন মই কি কৰিম দুটা ইকুৱেচনৰ পৰা মই y2 গায়ব কৰি দিম y2 গায়ব কেনেকৈ কৰি দিম যদি মই y ৰ যেটো মোৰ আগত কোফিশিয়েন্ট আছে হেতুক যদি সেম বনাব পাৰো y ৰ আগত যেটো কোফিশিয়েন্ট আছে হেতুক যদি মই সেম বনাব পাৰো তেনে হলে y2 গায়ব হৈ যাব তেতিয়া হলে মই কি কৰিম এটা 5 মাল্টিপ্লাই কৰিম আৰু ইয়াতে মই 3 মাল্টিপ্লাই কৰিম ওকে তেতিয়া হলে ফাৰ্স্ট ইকুৱেচনটো মোৰ বনি যাব 25x - 15y = 5000 আৰু এইটো যদি মই মাল্টিপ্লাই কৰো তেতিয়া হলে কিমান হৈ যাব 21x - 15y = হৈ যাব 3000 ওকে কি কৰা হয় যেতিয়া 3 টো মাল্টিপ্লাই কৰা হয় গুটেই যিমান গিটা সংখ্যা আছে গুটেই গিটাৰ লগত 3 টো মাল্টিপ্লাই কৰা যায় ওকে আৰু এটো যেতিয়া মই 5 টো মাল্টিপ্লাই কৰিছো গুটেই গিটা নম্বৰ লগতে 5 টো মাল্টিপ্লাই হৈ গৈছে এতিয়া কি কৰিব এটাৰ পৰা এটা সাবট্ৰেক্ট কৰিব সাবট্ৰেক্ট কৰিলে এটো নেগেটিভ হৈ গল এটো প্লাস হৈ গল আৰু এটো নেগেটিভ হৈ গল ঠিক আছে এটো কিমান হৈ যাব আপোনাৰ 4x = 5000 - 3000 it will be 2000 ওকে আৰু x ৰ মান কিমান হৈ যাব 2000 divided by 4 2000 ক 4 ৰে ডিভাইড কৰিলে x ৰ মানটো পাব আপোনালোকে 500 ওকে 500 পালে পোৱাৰ লগে লগে মই কি উলাম ফাইন্ড देयर ইনকামস এৰ ইনকাম কিমান হ'ব 5x 5 * 500 এৰ ইনকাম হ'ব 2500 আৰু b ৰ ইনকাম কিমান হ'ব b ৰ ইনকাম হ'ব মোৰ 7x ন 7x মানে 7 * 500 কাৰণ x ৰ মানটো কিমান হয় 500 হয় ন তো 7 * x বা এটো হৈ গল 3500 ওকে সো a আৰু b ৰ ইনকাম কিমান 2500 আৰু 3500 ওকে গুড কোনোবা শৰ্মা জে গুড কাৰেক্ট আনসাৰ 2500 and 3500 দীপক শৰ্মা গুড वाहिद চৌধুৰী হৈছে 2500 আৰু 3500 ওকে সো এডুকেশনৰ ট্ৰাই কৰকচোন আপোনালোকে এডুকেশনো কৰক কি কৈছে এডুকেশন in an exam the ratio of passed to failed student is 7:3 if 42 more student had passed the ratio would become 9:1 okay কি কৰিব এটো একদম স্পিডত কৰিম আমি ম্যাথছ বোৰ এতিয়া okay ratio of passed to the failed student ratio of passed student ধৰিলো number of passed student ধৰিলো 7x এটো হয় passed okay আৰু number of failed student ধৰিলো মই কিমান 3x okay কি কৈছে if 42 more student had passed যদি মোৰ 42 more student pass হয় মানে 7x আছিল অলৰেডি আৰু তাৰ লগত যদি 42 টা student pass হ'ল হয় okay okay so total number of student আছিল 10x okay find the total number of student এতিয়া আপোনালোকে ফার্স্ট চাব লাগিব যে যদি চাওক এটা বস্তু 42 টা ষ্টুডেন্ট যদি পাস কৰে নতুনকৈ আকৌ যেতিয়া পাস কৰিব আগতে যেটো নাম্বাৰ অফ ষ্টুডেন্ট ফেইল আছিল কিমান 3x আছিল সো 3x ৰ পৰা 42 টা মই সাবট্ৰেক্ট কৰিব লাগিব বিকজ এইগিটা ষ্টুডেন্ট আকৌ ওভাৰলেপ হ'ব না নহলে এতিয়া মোৰ কি মানে যাব 3x - 42 বুজিছে তেতিয়া কি মানে যাব 9:1 মইটো কিয় কৰিলো বিকজ 42 টা ষ্টুডেন্ট যদি পাস কৰিছে আকু যদি আগতে যিগিটা 42 টাই ফেইল কৰিছিল হেগিটা নতুনকে পাস কৰিছে তেনেহলে নাম্বাৰ অফ ফেইল ষ্টুডেন্ট কমি যাব টোটাল কথাটো এনেকুৱা টোটাল ক্লাছটো যদি 50 টা ষ্টুডেন্ট হয় তাৰে যদি মোৰ 10 টাই পাস কৰিছে 40 টাই যদি ফেইল কৰিছে ঠিক আছে কৈছো যে মই যদি আৰু 20 টাই যদি পাস কৰিলে হয় আৰু 20 টা যদি ইপিনে মই এড কৰিব লাগিব
ইপিনৰ পৰা মই 20টা সাবট্ৰেক্ট কৰি ল'ব লাগিব না তেতিয়া মোৰ ইপিনে 30 বনি যাব আৰু দেন ইপিনে মোৰ 20 বনি যাব তেতিয়াহে মোৰ total number of student to মোৰ ঠিকে থাকিব that is 50 right okay এটা কিমান হৈ যাব 7x plus 42 is equal to হৈ যাব cross multiply কৰিলে এটো 9 into 3x minus 42 okay তো এটো হৈ যাব 7x plus 42 আৰু 9 into 3 3 9 ja 27 minus 42 into 9 okay 42 into 9 এতিয়া 27 এটো যদি এটো সাইডে আহি যায় মোৰ হৈ যাব 27x minus 7x হৈ যাব আৰু 40 এটো যদি আহি যায় তেনে হলে 42 into 9 plus 42 মানে 42 into 9 plus 42 কিমান হ'ব আপোনালোকৰ 420 কিয় because 42 যদি মই কমন ল ব্ৰ্যাকেটত আহি যাব 9 plus 1 that is 42 into 10 420 আৰু এটো হৈ যাব মোৰ 20x ওকে 20x তেতিয়া হলে মই এটা কিমান পালো এতিয়া মই পালো 420 divided by যদি মই 20 কৰি দিও তেতিয়া মই x ৰ মান পাম এই 22 এতফালে তলত গুচি গল তেতিয়া হলে x কিমান হৈ যাব 21 so x কিমান হৈ যাব 21 find the total number of students তো total number of students কিমান হ'ব total number of students মোৰ আছিল 7 into x 7x plus 3x আছিল না total number of students আছিল মোৰ 10x right x ৰ মান মই কিমান পালো 21 so 10 into 21 is equal to 210 okay so total number of student কিমান আছিল মোৰ 210 okay okay good total more 210 student asile ঠিক আছে next question ওলাই আহো আমি next question to চাও এটো চাও এটো আছে a car travels 240 km in 3 hours a car travels 240 km in 3 hours at a certain speed if it travels at the same speed how long it will take to cover 600 okay simple hoy edu ki hoy distance speed aru time or question hoy no hoise এখন গাড়ী আছে যেটো ট্রাভেল কৰে 240 km in 3 hours তেনে হলে তাৰ স্পিড টু কিমান হ'ব স্পিড ইজ ইকুয়াল টু হয় আমাৰ ডিসটেন্স ডিভাইডেড বাই টাইম রাইট hoise ki distance 240 cover কৰিছে in 3 hours মানে কিমান হ'ব 80 km পাৱাৰ গাড়ীখন চলিছে okay if it travels at a same speed তে যাব how long it take to cover 600 km এতিয়া চাও আকৌ speed is equal to কি হ'ব speed is equal to distance by time right মোৰ speed টো কৈছে মোৰ একে speed তো speed টো মই 80 লম distance মোৰ কিমান যাব distance কৈছে মোৰ 600 km just মোৰ time টো ওলাব লাগে time t বুলি ধৰিলো time t টো এটো সাইডে আহি গল 600 তল divided by 80 হৈ গল okay so 2 আৰু 2 getting cancel okay then 6 time টো হৈ গল মোৰ 60 by 8 okay 60 by 8 হলে মই যদি 4 ৰে কাটো 4 ৰে কাটিলে 2 times 4 ৰে কাটিলে 15 times okay so time is equal to মোৰ 7.5 hours 7.5 hours লাগিব মোৰ কিমান লাগিব টাইম 7.5 hours okay clear ঠিক আছে next education চাও next education চাও 20 workers can complete a job in 18 days after 6 days 5 workers left in how many more days will the remaining work be completed এতিয়া এটা বস্তু চাও যদি যি কোনো এটা বহুত ডাঙৰ কাম ঠিক আছে বহুত ডাঙৰ কাম 20 টা মানুহ লাগি আছে 20 টা মানুহ লাগি কিনে কামটো 18 days লাগে তেনে হলে যদি মই যদি মানুহ যদি কমাই দিও তেনে হলে বেছি দিন লাগিব না কম দিন লাগিব obviously আৰু বেছি দিন লাগিব যদি 20 টা মানুহ লাগতে 18 days লাগিছে যদি মানুহ 5 টা হৈ যায় তেনে হলে তো আৰু বহুত দিন লাগি যাব হয় না নাই তো এটো কি হয় ইনভার্স proportional question হয় এটো মনত ৰাখিব এটা কি হ'ব 20 workers এটা চাওক আমি কি কৰিম এটা মানে ইউনিট বনাম যে এটো ইউনিট মানে দেখাই দিছো 20 worker into 18 days multiply কৰিলে কিমান হ'ব 20 into 18 360 unit of work আছে মানে okay
total কিমান unit of work আছে 360 এটা কৈছে after 6 days 5 workers leave মানে 6 দিন হলে up to 6 days গোটেই 20টা worker কাম কৰিছে ওকে সো কিমানখিনি worker কাম হৈ গল অলৰেডি তো মই এতিয়া চাম যে 20টা workers যদি 6 days কাম কৰে 20 worker into 6 days is equal to কিমান হ'ব 120 unit কাম হৈ গৈছে 120 unit কাম হৈ গৈছে সো লেফট কিমান বাকি ৰল কাম বাকি ৰল 360 ইউনিটৰ পৰা 120 ইউনিট সাবট্ৰেক্ট কৰি দিও কিমান হল 250 ইউনিট কাম ৰৈ গল সো 250 ইউনিট কাম ৰৈ গৈছে অলৰেডি এতিয়া 250 ইউনিট যদি কাম ৰৈ গৈছে কৈছে কি হাউ মেনি ডেজ উইল দা ৰিমেইনিং ওয়ার্ক টু বি কমপ্লিটেড এই বাকি যিখিনি 250 ইউনিট আছে হেখিনি কৰিব কাৰণে কিমান কিটা দিন লাগিব এটা চাওক যদি after 6 days 15 workers যদি গুছি গল মোৰ ৰিমেইনিং কিমান হল ৰিমেইনিং worker হৈ গল মোৰ 20 minus 5 15 workers মানে এই 15টা workerৰে মোৰ এই 240 ইউনিট কাম কৰিব লাগিব ঠিক আছে সো মোৰ কিমান দিন লাগিব এটা বস্তু অবজাৰ্ভ কৰক যে মোৰ worker into day multiply কৰি কিনে মই এই যেটো ইউনিট টু পাই আছো ওকে কিবা এটা ইউনিট পাই আছো তেনে হলে মোক এতিয়া কৈছে যে কিমানখিনি নাম্বাৰ অফ ডেজ লাগিব তেনে হলে মোৰ নাম্বাৰ অফ ডেজৰ কাৰণে মই কি কৰিম যিখিনি মোৰ ইউনিট বাছি আছে ডিভাইডেড বাই যিমান মোৰ ওয়ার্কার আছে হেখিনি কৰিলে মই নাম্বাৰ অফ ডেজ টু পাই যাম হয় না নাই ইউনিট মোৰ বাছি আছে 240 ইউনিটৰ কাম বাছি আছে আৰু ওয়ার্কার মোটাত আছে 15টা ওকে তেনে হলে মোৰ কিমান হ'ব আনসাৰটো হ'ব 240 ডিভাইডেড বাই 15 কিমান হয় 240 ডিভাইডেড বাই 15 চাও আমি কৰি ওকে 240 divided by 15 যদি মই 3 ৰে ডিভাইড কৰো 3 ৰে ডিভাইড কৰিলে হৈ যাব এটো 5 আৰু 3 ৰে ডিভাইড কৰিলে এটো হৈ যাব 80 ওকে 80 দেন 5 ৰে যদি মই 80 ক ডিভাইড কৰো 18 হৈ যাব ন আই গেস নো 15 নহয় 16 হৈ যাব 16 হৈ যাব এটো হৈ যাব মোৰ 16 সো আৰু বাকি 16 numbers তো how many days of required তো next 16 days is required to complete the work okay বুজিছে education ভালকে চাই ল এটো ইম্পৰ্টেন্ট কোৱেশ্চন হয় এটো এবাৰ ভালকে চাই ল 20 worker into 18 days total 360 unit of work আছে ঠিক আছে কাম কৈছে যে 6 দিন মানে গুটেই গিটা ওয়ার্কারে কাম কৰিছে 20টা ওয়ার্কারে তো 20 into 6 120 ইউনিট কাম হিয়তে কৰিলে তাৰপিছত হিয়তে কিবা ভাল না লাগিল হিয়ত 5টা ওয়ার্কার গুছি গল 5টা ওয়ার্কার যেতিয়া গুছি গল তেতিয়া আমি চাম যে আৰু কিমানখিনি কাম আমাৰ বাকি আছে 360 পৰা 120 ইউনিট কাম অলৰেডি কমপ্লিট তো 240 ইউনিটৰ কাম বাকি আছে ঠিক আছে 5টা ওয়ার্কার যেতিয়া গুছি গল তেতিয়া 20 - 5 আমাৰ 15টা ওয়ার্কারস থাকিল ঠিক আছে সো মই কি পাইছো এতিয়া যদি ইকুৱেশ্যনটো ভালকে মনত কৰে ওয়ার্কার ইনটু ডে মাল্টিপ্লাই কৰি কিনে আমাৰ কিমানখিনি কাম আছিল হেখিনি পাইছিলো তো ডেজ ইজ ইকুয়াল টু কি হ'ব ইউনিট ডিভাইডেড বাই ওয়ার্কার এটা 250 ইউনিট অফ ওয়ার্ক বাকি আছে 15টা লেবার লগালে কিমান দিনত কমপ্লিট হ'ব দ্যাট ইজ 16 ডেজ ওকে ক্লিয়ার বুজিছে ভেরি গুড ভেরি গুড নেক্সট কোয়েশ্চন টু চাও নেক্সট কোয়েশ্চন টু চাও Next question to try correction. The cost of 15 notebook is 360. How many notebooks can be brought for rupees 840? Okay, 8 to বহুত easy হয়. Cost of 15 notebook 360. 15 খন notebookৰ দাম 360 হলে এখন notebookৰ দাম কিমান হ'ব? এখন notebookৰ দাম হ'ব আপোনাৰ 360 by 15 ন? এখন notebookৰ দাম হ'ব 360 by 15. কৈছে যে 840 rupeesত 840 rupees total কেইখন notebook পাম okay so number of notebook is equal to কিমান হ'ব number of notebook is equal to হ'ব তো এখন notebookৰ দাম এখিনি তো 840 divided by 8 answer so ইয়াৰ পৰা 3 ৰে কাটিলে এটো 5 হৈ গল 3 ৰে কাটিলে এটো হৈ যাব 120 by 5 it will be 24 okay so এটো কিমান হৈ যাব 24 হৈ গল ঠিক আছে so number of notebook কিমান হৈ যাব 2 ৰে কাটিলে এটো হৈ যাব 12 2 ৰে কাটিলে এটো কিমান হৈ যাব 2 ৰে কাটিলে হৈ যাব 420 and again if I cut it by 2 এটো হৈ যাব 6 it will be 210 again যদি মই এটো 3 ৰে কাটো এটো হৈ যাব 2 again যদি এটো মই 3 ৰে কাটো এটো হৈ যাব মোৰ 70 again 2 ৰে কাটিলে কিমান হৈ যাব 35 okay so এনে কাটি কাটি সৰু সৰু বনাই কিনা আনসাৰটো ওলাব
আনসাৰ কিমান হ'ব 35 চাওক এবাৰ ওকে 35 ভেৰি গুড কোনোবাই আনসাৰ দিছে দীপিকা 35 okay next a train covers a certain distance 6 hours at a speed of 60 km per hour if the train wants to cover the same distance in 4 hours what should be its speed okay so just কৰিলো এনেকুৱা question টা এখন ট্ৰেইন আছে যিখনে কভাৰ কৰে certain distance in 6 hours okay certain distance cover কৰে in 6 hours speed at 6 km per hour তেনেহলে distance কিমান হ'ব মোৰ distance হ'ব মোৰ speed into time speed মোৰ 60 ত গৈ আছে time মোৰ 6 hours এটো হৈ যাব মোৰ 360 km হয় distance okay if the train wants to cover the same distance in 4 hours 4 hours okay মই এতিয়া জানো distance is equal to কি হয় speed into time হয় okay মোক কৈছে কি মই কিমানখিনি স্পিডত যাব লাগিব যাতে হি 4 আৱাৰ্ছত কমপ্লিট কৰে তো স্পিডটো মই এটা সাইডে ৰাখি কিনে ডিসটেন্স বাই টাইম কৰি দিলো ৰাইট ডিসটেন্স বাই টাইম কৰি দিলো সো obviously মোৰ ডিসটেন্স মানে কিমান আছিল মোৰ 360 কিলোমিটাৰ আছিল স্পিডৰ কাৰণে কি কৰিম মই ডিসটেন্স ইজ ইকুৱেল স্পিড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম টাইম 4 আৱাৰ্ছ সো এটো 360 বাই 4 কৰিলে আপোনালোকে পাব 90 সো এটো কি হ'ব 90 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত যদি যায় তেওঁলোকে নিজৰ স্থান পাব ওকে বুজিছে এটা কৈছে a solution contains acid and water in the ratio of 3:5 3:5 ত acid আৰু water solution আছে acid আৰু water acid আৰু water কিমান আছে থৈ ললো acid আৰু water ratio টো হল 3/5 ওকে তেতিয়া মই কি ধৰিম acid মানে মোৰ আছে suppose 3 লিটাৰৰ 3x লিটাৰ আৰু water মোৰ আছে 5x liter okay if the quantity of acid is 24 liters what is the quantity of water okay মানে কি হ'ব 3x মানে কিমান হৈ যাব মোৰ 24 হৈ যাব x মানে কিমান হৈ যাব মোৰ 24/3 8 হৈ যাব ন সো 8 মোৰ x মানে হৈ গল 8 যেতিয়া মোৰ x মানে 8 হৈ গল তেতিয়া water quantity কাৰণে মই কি কৰিম 5 into 8 that is 40 liter okay so water quantity কিমান 40 liters okay so thank you everyone for attending this class আজি আমি ratio আৰু proportions ইমানতে হেক কৰিলো ভাল ভাল আপোনালোকে word problems কিছুমান চালে বেসিক্যালি আপোনালোকে ফোকাস কৰিব যিবিলাক কোৱেশ্চন থাকে আপোনাৰ ওয়াৰ্কছৰ ওপৰত যেনেকৈ ইমান গিটা মানুহ লাগি কিনে ইমান দিনত এটা কাম খতম কৰিলে আৰু তেনেহলে পাঁচটা মানুহ গুছি যোৱাৰ পাছত কিমান দিন লাগিব তো হেতু হেনকৰ প্ৰবলেম বিলাক বেছি ইম্পৰ্টেন্ট হয় প্লাস আৰু এটা প্ৰবলেম দেখালো যেটো এলৰ প্ৰবলেম আছিল so এলৰ প্ৰবলেম বিলাক খুদিব পাৰে এক্সামছত আৰু এটা আছিল ইম্পৰ্টেন্ট কোৱেশ্চন যে নাম্বাৰ অফ ষ্টুডেন্ট কিবা এটা আছে কৈছে কি 42 টা ষ্টুডেন্টছে যদি এবাৰ যদি পাস কৰে ৰেশিওটো ইমান হ'ব তাতে আপোনালোকে ভুল এটো নকৰিব যে 42 এটা যেটো নাম্বাৰ অফ ফেল ষ্টুডেন্টৰ পৰা 42 যে সাবট্ৰেক্ট কৰিব লাগিব হেতু যদি নকৰাকা কৰে আনসাৰটো ভুল হৈ যাব সো সেই গিটা বস্তু কিছুমান পইণ্ট মনত ৰাখি কিনে কোৱেশ্চনছ বিলাক কৰিব নিশ্চয় আপোনালোক সফলতা পাব ঠিক আছে সো অহাকালি স্যাটাৰডে সো আকৌ নেক্সট ক্লাছত আমি লগ পাম অন মানডে ঠিক আছে তো তেতিয়ালে থ্যাংক ইউ হ্যাভ এ গুড ডে Thank you day. Thank you. Nice session sir. Okay, thank you. ঠিক আছে আকৌ লগ পাম